मरम छात्र छात्री तुम लोग आटाइल मरम और शुभेच्छा जासीसु भाले आसा निश्चय कोविडर यह जटिल परिस्थित विद्यालय बंध हो तुम लोग बहुत दिन लगे पा ना आज अनलाइन पाठदान तुम लोग बहुते मैं चीनी पा ना नहने मैं प्रगति मध्य इंगराजी विद्यालय सहशिक्षय मीनती देवी तुम लोग घर थका समय छात्र छात्री कि केनेधरणे अतिबाहित करिसा घर मा देउताक कामत सहाय करि दिसाने पढ़ा शुना छवि अंका नृत्य गीत अभिनय एइबिलाक तुम लोग दे आज अनलाइन पाठदान तुम लोग तृतीय श्रेणी अंकुरण पाठ नंग तीनित थका रूपकुआर ज्योतिप्रसाद अग्रवाल नाम पाठ तो आलोचना करूँ सका हाँ पाठ तो माजे माजे आम दुटा कथा संजोग कर कुने गसे गसे पाती दिले फूलरे हराई राम राम फूलरे हराई फूलरे हराई कलिया राम राम गुंध के धिया गुंध के धिया कुने गुलापी सखी एने हाहि दिले रूपते रंगे सराई उरने तलते पड़ी मलरेनु उरुवाई पवन दिले मिला एक गीत फाकी कुने रचना करिसिल जानाने तुमालोकर बाबे तेखेते कविता नाटक अकनी रामायण आदि रचना करि थ गैछे तेखेत होल आमार अति मरमर रूपकुआर ज्योतिप्रसाद अग्रवाल रूपकुआर बुले किय कोया होल जानाने तुमालोके ए जे मय एतिया गालु गसे गसे पाती दिले फुलरे हराय ए गीत फाकी किहर लगत मिल आछे तुमालोके जानाने आमार अखोमिया बिया दरा गा धुआउते बा दरा नुआउते मुरत साउल दिउते आयती सकले जे बियानाम फाकी गाय आगदिया पास दिया पंचवायतिये कि राम राम पंचवायतिये এই গীতৰ সুৰৰ লগত গছে গছে পাতি দিলে সুৰ মিল আছে তাৰমানে জ্যোতিপ্ৰসাদ আগৰৱালাই বিয়া নামৰ সুৰানি এই জ্যোতি সংগীতত নিহিত কৰিছিল সেইকাৰণে জ্যোতিপ্ৰসাদ আগৰৱালাক ৰূপকোঁৱৰ বুলি কোৱা হয় আমাৰ অসমীয়া লোকসংগীতবোৰ যেনে বিহুগীত বিয়ানাম আইনাম বিয়ানাম আৰু আমাৰ ককা আইতাসকলে গোৱা কীৰ্তন ঘোষাৰ বিভিন্ন পদৰ সুৰ তেখেতে অৰ্থাৎ জ্যোতিপ্ৰসাদ আগৰৱালাই তেওঁ ৰচনা কৰা গীতত সুৰত সুৰ মিলাই দিছিল গতিকে এই যে পুৰণি ধাৰাটোকে এটা নতুন ৰূপ দিবলৈ তেখেতে চেষ্টা কৰিছিল সেই ৰূপটোকে সেই ধাৰাটোকে ধাৰাটোৰ কাৰণে আমি আমাৰ মানুহে বা আমাৰ অসমৰ ৰাইজে তেখেতক কি নামেৰে উপাধিৰে বিভূষিত কৰিছে ৰূপকোঁৱৰ উপাধিৰে বিভূষিত কৰিছে তেখেতে গীতবোৰ নিজে সুৰ দি শুৱলা কণ্ঠেৰে গাইছিল তোমালোকে হয়তো এই প্ৰথম দফাৰ কথাখিনি বুজি পাইছা এতিয়া আহোঁ আমি দ্বিতীয় দফালৈ ইংৰাজী 1903 চনৰ 17 জুন তাৰিখে ডিব্ৰুগড়ৰ তামোলবাৰীৰ চাহ বাগিচাত এটি সম্ভ্ৰান্ত পৰিয়ালত জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্ম হৈছিল সম্ভ্ৰান্ত দন্ত্য স ময় ভয় ৰয় ভ্ৰ তাতাকাৰ নৈতন্ত সম্ভ্ৰান্ত সম্ভ্ৰান্ত মানে হৈছে মান্য বা সন্মান পাবৰ যোগ্য এই যে যুক্তাক্ষৰবোৰ এই যুক্তাক্ষৰবোৰ তোমালোকে পঢ়িব লাগিব আৰু শিকিব লাগিব জানিব লাগিব তেখেতৰ পিতৃৰ নাম পৰমানন্দ আগৰৱালা আৰু মাতৃৰ নাম কিৰণময়ী দেৱী আগৰৱালাৰ পূৰ্বপুৰুষসকল সুদূৰ ৰাজস্থানৰ পৰা আহি তেজপুৰত নিগাজীকৈ থাকিবলৈ লৈছিল পূৰ্বপুৰুষ মানে কি জানানে
পূৰ্বপুৰুষ মানি হৈছে উপৰিপুৰুষ। অৰ্থাৎ জ্যোতিপ্ৰসাদ আগৰৱালাৰ পিতৃৰ নাম পৰমানন্দ আগৰৱালা, পৰমানন্দ আগৰৱালাৰ পিতৃৰ নাম হৰিবিলাস আগৰৱালা আৰু হৰিবিলাস আগৰৱালাৰ পিতৃৰ নাম নৱৰঙ্গ আগৰৱালা সুদূৰ ৰাজস্থানৰ পৰা আহি আমাৰ অসমত নিগাজিকৈ থাকিবলৈ লৈছিল। জ্যোতিপ্ৰসাদ আগৰৱালা এক সাংস্কৃতিক পৰিৱেশত ডাঙৰ দীঘল হৈছিল। দেউতাকে কীৰ্তন ঘোষাৰ সুৰ অৰ্গেনত বজাইছিল আৰু মা কিৰণময়ী দেৱীয়ে যঁতৰত সূতা কাটি থাকোঁতেও কীৰ্তন ঘোষাৰ সুৰ গুণগুণাই আছিল। গতিকে জ্যোতিপ্ৰসাদ আগৰৱালাই এটা সৰুৰ পৰা সাংস্কৃতিক পৰিৱেশ এটাতে তেওঁ ডাঙৰ দীঘল হৈছিলে। তেখেতে ডিব্ৰুগড় চৰকাৰী হাইস্কুলত প্ৰাৰম্ভিক শিক্ষা আৰম্ভ কৰিছিলে আৰু তেজপুৰ হাইস্কুলৰ পৰা মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈ কলিকতা নেশ্যনেল কলেজত নামভৰ্তি কৰিছিলে। ইয়াৰ পাছত উচ্চ শিক্ষা লাভ কৰিবৰ কাৰণে তেওঁ লণ্ডনলৈ গ'ল আৰু লণ্ডনৰ পাছত তেওঁ বোলছবি শিক্ষা লাভ কৰিবৰ কাৰণে বাৰ্লিনলৈ গ'ল। বাৰ্লিনৰ পৰা আহি তেখেতে প্ৰথম অসমীয়া বোলছবি ৰচনা কৰিলে, সেইখনৰ নাম হৈছে জয়মতী। গতিকে তোমালোকে গম পালানে প্ৰথম অসমীয়া বোলছবিখনৰ নাম কি? জয়মতী। জয়মতী কাহিনীভাগ হৈছে আমাৰ অসমখন আহোমে ৰাজত্ব কৰিছিল, হয় নহয়? আহোমসকলে সেই আহোমৰ টুংখুঙীয়া ফৈদৰ গদাপাণি কোঁৱৰৰ পত্নী আছিল জয়মতী। জয়মতীয়ে স্বামীৰ কথা নোকোৱাকৈ মৃত্যুবৰণ কৰিবলগীয়া আছিল। কিয় জানানে? ৰজা স্বৰ্গদেউ চুলিকভাই এটা নিয়ম বান্ধি দিছিল যে কোনো কোঁৱৰ যদি অংগ ক্ষত ঠাই হৈ থাকে তেতিয়াহ'লে সেই কোঁৱৰে কেতিয়াও ৰাজপাটত বহিব নোৱাৰে। সেই ভাবি সৈন্যসকলে এফালৰ পৰা কোঁৱৰবোৰক ধৰি কাৰোবাৰ চকু কাঢ়ি নিছিল, কাৰোবাৰ আঙুলি কাটিছিল, কাৰোবাৰ ভৰি এটাই লেঙেৰা কৰিছিল, কাৰোবাৰ হাত এখনকে ভাঙি দিছিল। জয়মতীয়ে কি কৰিলে? নিজৰ স্বামী গদাপাণিক নগাপাহাৰলৈ পলুৱাই পঠিয়ালে। চুলিকভাৰ সৈন্যই গদাপাণিক বিচাৰি নাপাই জয়মতীক ধৰি আনি জেৰেঙা পথাৰৰ কুটকুৰা গছত বান্ধি লৈ গৰম পানী ঢালি গাত চাবুকেৰে কোবাই চোৰাত পাত ঢালি এটা বিৰাট অশান্তিকৰ এটা অশেষ কষ্ট এটা শাস্তি মানে সেই শাস্তি দি কেইবাদিনৰ পাছত জয়মতী কোঁৱৰীৰ মৃত্যুবৰণ হৈছিল। গতিকে চোৱাচোন, জয়মতী মৃত্যুবৰণ কৰিলে, কেইবাদিনো শাস্তি ভুগি মৃত্যুবৰণ কৰিলে, অথচ স্বামীৰ কথা তেওঁ নক'লে। সেইকাৰণে তেখেতক সতী জয়মতী বুলিও কোৱা হয়। এই সতী জয়মতী অভিনয় কৰিছিল আমাৰ গোলাঘাটৰ জীয়ৰী আইদেউ সন্দিকৈ। গতিকে আইদেউ সন্দিকৈ হৈছে প্ৰথম অসমীয়া চলচ্চিত্ৰ অভিনেত্ৰী। দ্বিতীয় দফাৰ কথাখিনি তোমালোকে বুজি পালা নিশ্চয়। এতিয়া আমি আহোঁ তৃতীয় দফালৈ। 1947 চনত ভাৰত স্বাধীন হোৱাৰ আগতে আমাৰ অসম তথা ভাৰতবৰ্ষখন কোনে শাসন কৰিছিল জানানে? ব্ৰিটিছসকলে শাসন কৰিছিল। ব্ৰিটিছৰ হাতৰ পৰা আমাৰ দেশখন উদ্ধাৰ কৰিবৰ বাবে মহাত্মা গান্ধীকে ধৰি দেশৰ জনসাধাৰণে দেহে কেহে লাগিছিল। আমাৰ অসমতো কনকলতা, কুশল কোঁৱৰ, পিয়লি ফুকনে প্ৰাণহাতি পৰ্যন্ত দিবলগীয়া হৈছিল। জ্যোতিপ্ৰসাদ আগৰৱালায়ো এই স্বাধীনতা আন্দোলনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিল। তাৰ বাবে তেখেতে কাৰাবাসো খাটিবলগীয়া হৈছিল। কাৰাবাস মানে কি জানানে? জেল খাটিবলগীয়া হৈছিল। তেখেতে বহুতো দেশপ্ৰেমমূলক গীত ৰচনা কৰিছিল। তেখেতে অসমীয়া কেইবাটাও বিখ্যাত গীত, বিশ্ববিজয় নজোৱান, সাজুহ সাজুহ নৱজোৱান, ঔ আমাৰ গাঁও, লুইতৰ পাৰৰে আমি ডেকা ল'ৰা, এই গীতবোৰ ৰচনা কৰি থৈ গৈছে। তোমালোকে গীতবোৰ গাবলৈ চেষ্টা কৰিবাচোন। আনহাতে নাটক লিখাৰ কথা যে তেওঁ কৈছে, কি কি নাটক লিখিছিল জানানে তোমালোকে? শুনিত কুঁৱৰী, কাৰেঙৰ লিগিৰি, ৰূপালী, লিমাতি কোঁৱৰ বা ৰূপ কোঁৱৰ, সোণ পখিলী, লভিতা, খনিকৰ, সুন্দৰ কোঁৱৰ। বাদ্যৰ ক্ষেত্ৰতো অসমীয়া বাদ্যযন্ত্ৰ যেনে খোল, ঢোল, খোল, ভোৰতাল, টকা, পেপাৰ, লগতে পশ্চিমীয়া অৰ্গেন, চেতাৰ, বেহেলা, পিয়ানো আদিৰ সংমিশ্ৰণ ঘটাই অসমীয়া সংস্কৃতিৰ এক নতুন ধাৰাৰ তেওঁ সৃষ্টি কৰিছিল। মাত্ৰ 14 বছৰ বয়সতে তেখেতে শুনিত কুঁৱৰী নাটকখন ৰচনা কৰিছিল। শুনিত কুঁৱৰী কি আছে? বানৰজা জীয়েক উষা আৰু দ্বাৰকাৰ শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধৰ প্ৰেমৰ গুপ্ত প্ৰেমৰ কাহিনীকে তাত সংমিশ্ৰণ ঘটাইছে, নাট্যৰূপ দিছে। বানৰজাৰ জীয়েক উষাক অগ্নিগড়ত আবদ্ধ কৰি ৰাখিছিল। উষাৰ সখী
চিত্ৰলেখাই চিত্ৰ বিক্ৰেতা ল'ৰাৰ ৰূপ ধৰি অনিৰুদ্ধক দ্বাৰকাৰ পৰা লৈ আনিছিল। কিন্তু আমাৰ পুৰণি যিবোৰ পুথি বা ককা আইতাসকলে কোৱা সাধুবোৰত আমি এটা কথাই শুনিছোঁ যে চিত্ৰলেখাই এটা মায়াৰ ৰূপ লৈ, এটা ভুমুৰাৰ ৰূপ লৈ অনিৰুদ্ধক পলুৱাই লৈ আনিছিল। কিন্তু জ্যোতিপ্ৰসাদ আগৰৱালে সেইটো নকৰি এটা চিত্ৰ বিক্ৰেতা বালকৰ ৰূপত তেওঁ অংকন কৰালে। গতিকে চোৱাচোন ছাত্ৰ ছাত্ৰীসকল, অসমীয়া সংস্কৃতিক ন ন ৰূপ দিয়াৰ বাবে জ্যোতিপ্ৰসাদ আগৰৱালে কি ৰূপ পৰাধাৰে বিভূষিত কৰা হৈছে। অসমীয়া সংস্কৃতি মানে কি? অসমীয়া সংস্কৃতি মানে হৈছে অসমীয়া মানুহে আহৰণ কৰা জ্ঞান, বিশ্বাস, আচাৰ ব্যৱহাৰ, ৰীতি নীতি, পৰম্পৰা ইত্যাদি। তেখেতে তোমালোকৰ বাবে বিভিন্ন ধৰণৰ শিশু কবিতা, যেনে মা মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি, এটা দুটা নাক জিলিকা, চকু তিলিকা, পিলিকা পিলিকা, তিলিকা তিলিকা জখিনী ছোৱালী, এটা ক'লা এটা বগা, নাঙৰ পিঙৰ ভূত, কথা ফাটে টাকুট টাকুট কুট, এনেধৰণৰ শিশু কবিতা, বহুতো শিশু কবিতা, সোণ পখিলি নামৰ নাটিকা, অকণি ৰামায়ণ আদি ৰচনা কৰি থৈ গৈছে। তোমালোকে এইবোৰ পঢ়িবাচোন, তোমালোকে আবৃত্তি কৰিবা, তোমালোকৰ ভাল লাগিব। এনেহেন জটিল পৰিস্থিতিত তোমালোকে ঘৰতে থকা সময়খিনি এই কামবোৰ কৰি থাকিবাচোন। এইজনা কবি, চিত্ৰকৰ, নাট্যকাৰ, গীতিকাৰ, সুৰকাৰ, প্ৰযোজক, পৰিচালক, গায়ক, দেশপ্ৰেমিক জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যু হৈছিল 1951 চনৰ 17 জানুৱাৰীত তেজপুৰত। জাতীয় জীৱনলৈ আগবঢ়োৱা অৱদানৰ বাবে তেখেতৰ মৃত্যুৰ দিনটো আমি শিল্পী দিৱস হিচাপে পালন কৰোঁ। জাতীয় জীৱনলৈ আগবঢ়োৱা অৱদান মানে হৈছে অসমীয়া ভাষা, সাহিত্য, সংস্কৃতি, বিশেষকৈ কবিতা, গল্প, নাটক, গীত, প্ৰবন্ধ, শিশু সাহিত্য, সমালোচনা সাহিত্য আদি সকলো দিশতে তেখেতৰ বৰঙণি আগবঢ়াই অসমীয়া সংস্কৃতিৰ ভঁৰাল চহকী কৰি থৈ যোৱাটোৱে হৈছে জাতীয় জীৱনলৈ আগবঢ়োৱা অৱদান। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে প্ৰতি বছৰে বিদ্যালয়ত 17 জানুৱাৰী তাৰিখটো শিল্পী দিৱস হিচাপে পালন কৰি আহিছে, আমি কৰি আহিছোঁ, হয় নহয়? শিল্পী দিৱসৰ দিনা আমি জ্যোতি সংগীত, নৃত্য, গীত, অভিনয় আদি এই সকলোবোৰ কৰি আহিছোঁ, নহয়? তোমালোকে কৰিছানে? কেৱল সেইদিনাখনি কৰিলেই নহ'ব, আমি সদায় তেখেতৰ সৃষ্টিৰাজি আমি লৈ যাব লাগিব। সদায় তেখেতৰ কবিতা, নাটক, গীত এইবিলাক আমি কৈ যাব লাগিব, তেতিয়াহে আমি তেখেতক সদায় আমাৰ মাজত ৰাখিব পাৰিম, হয় নহয় বাৰু? তেখেতৰ উপৰিও, জ্যোতিপ্ৰসাদ আগৰৱালাৰ উপৰিও আমি বিভিন্ন ধৰণৰ মহৎ লোকসকল আছে। আমাৰ শংকৰদেৱ আছে, মাধৱদেৱ, ভূপেন হাজৰিকা, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, এইসকলৰ বিষয়েও তোমালোকে জানিব লাগিব, পঢ়িব লাগিব। ছাত্ৰ ছাত্ৰীসকল, পাঠটো ইমানতে শেষ হৈছে। জ্যোতিপ্ৰসাদৰ বিষয়ে আৰু বহুতো কথা জানিবলৈ তোমালোকে জ্যোতিপ্ৰসাদৰ ৰচনাৱলী নামৰ কিতাপখন পঢ়িবা। তোমালোকৰ কিতাপ লাইব্ৰেৰীত অৰ্থাৎ পুথিভঁৰালতো হয়তো জ্যোতিপ্ৰসাদ আগৰৱালাৰ কিতাপ পাবা, সেই কিতাপবোৰ তোমালোকে পঢ়িবাচোন। এতিয়া নিশ্চয় তোমালোকে জ্যোতিপ্ৰসাদ আগৰৱালাৰ পাঠটো বুজি পালা, শোণিতপুৰী নাটকখনৰ বিষয়ে জানিলা, জয়মতীৰ বিষয়ে তোমালোকে জানিলা। ঘৰত কবা কেইবাবাৰো পাঠটো পঢ়িবা, গানকেইটা গাবা, গানবোৰ গাবা, কবিতাবোৰ গাবা তোমালোকে। ইয়াৰ পাছত আমাৰ পাঠটোৰ শেষত ক্ৰিয়াকলাপ আছে, এই ক্ৰিয়াকলাপখিনি আমি তোমালোকৰ দ্বিতীয় খণ্ডত আলোচনা কৰিম। পুনৰ তোমালোক আটাইলৈ মৰম আৰু শুভেচ্ছা যাচিছোঁ। তোমালোক কুশলে থাকা, তোমালোকৰ পৰিয়ালবৰ্গ কুশলে থাকক। এনেহেন ক'ভিডৰ অতিমাৰীৰ পৰা তোমালোক আঁতৰি তোমালোকক এটা সুস্থ জীৱন যাপনেৰে তোমালোক অতিবাহিত কৰা। পুনৰ লগ পাম দ্বিতীয় খণ্ডত। এই আশাৰে আজিৰ পাঠ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।